স্লাম আলাইকুম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দ্য ইউনিক অসমীয়া আপোনালোকে নিশ্চয় গমেই পায় যে মোৰ এইটো চেনেলত মই পৰ্যায়ক্ৰমে অসমৰ ইতিহাস অসমৰ ভূগোল আৰু অসমৰ যি সাহিত্য এই বিষয়ে আলোচনা কৰি আছোঁ আগন্তুক যি এ ডি আৰ ই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ আছাম পুলিচ আৰু টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ কাৰণে উপযোগী হোৱাকৈ যিবিলাক ইম্পৰ্টেণ্ট এম চি কিউ হয় সেইবিলাক মই প্ৰত্যেকটো চেচনত বিছটাকৈ আলোচনা কৰিছোঁ আৰু ইতিমধ্যে মই অসমীয়া সাহিত্য অসমৰ ইতিহাস আৰু অসমৰ ভূগোলৰ ওপৰত কেইবাটাও ক্লাছ বা কেইবাটাও চেচন লৈছোঁ প্ৰত্যেকটো চেচনত মই বিশটাকৈ কুৱেশ্যন আলোচনা কৰিছোঁ যিবিলাক কুৱেশ্যন অত্যন্ত গুৰুত্বপূৰ্ণ হয় আপোনালোকৰ এক্সামৰ প্ৰিপেৰেশ্যনৰ কাৰণে চ' সেইবিলাক যদি চোৱা নাই তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত প্লে'লিষ্ট পাব তাৰ পৰা গৈ চাব পাৰে আৰু আজিৰ এইটো ভিডিঅ'ত আপুনি মই আপোনালোকৰ সৈতে আলোচনা কৰিম অসমৰ ইতিহাসত তৃতীয়টো তৃতীয়টো ভিডিঅ' হ'ব আৰু এইটো ভিডিঅ'ত থাকিব বিছটা কুৱেশ্যন চ' সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকে দেখা পাইছে কুৱেশ্যন নম্বৰ ওৱান আৰু কুৱেশ্যন নম্বৰ ওৱানত আপোনালোকে দেখা পাইছে পথৰুঘাটৰ ৰণ কিমান চনত হৈছিল ইন হুইচ ইয়াৰ ৱাজ দ্য বেটেল অফ পথৰুঘাট ফৰ্ট অৰ্থাৎ পথৰঘাটত যি কৃষক বিদ্ৰোহ হৈছিল সেই পথৰুঘাটৰ কৃষক বিদ্ৰোহ কোন চনত আৰম্ভ হৈছিল ইয়াতে প্ৰথমতে দিছে ওঠৰশ পঁচানব্বৈ ওঠৰশ চৌৰান্নব্বৈ ওঠৰশ সাতানব্বৈ ওঠৰশ নব্বৈ চ' ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব কওকচোন ইয়াৰে শুদ্ধ উত্তৰ হ'ল এইটিন নাইণ্টি ফ'ৰ অৰ্থাৎ এইটিন নাইণ্টি ফ'ৰত পথৰুঘাটত এখন কৃষক বিদ্ৰোহী হৈছিল আৰু এই পথৰুঘাটৰ যি ৰণ পথৰঘাটত সংঘটিত হৈছিল এই পথৰুঘাট কোনখন জিলাত অৱস্থিত আপোনালোকে গম পায়নে জিলাখনৰ নাম হ'ল দৰং জিলা দৰং জিলাত বৰ্তমান পথাৰঘাট অৱস্থিত মঙ্গলদৈৰ পৰা অকণমান দূৰত ছ' এইটো অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে পথৰঘাট ক'ত হৈছিলে এইটো দৰং ডিষ্ট্ৰিক্ট এইটো এই দুহেজাৰ তেইছ চনৰ যি এ পি এছ চি এক্সাম আছিলে সেই এ পি এছ চি এক্সামত এই প্ৰশ্নটো আহিছিল ৰণটো কেতিয়া আছিল ওঠৰশ চৌৰান্নব্বৈ ছ এইটো কথা আপোনালোকে মন কৰিব কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ টুত আপোনালোকে দেখা পাইছে হুইচ ৰিভিলিয়ন ইন দ্য হিষ্ট্ৰি অফ আছাম ইজকল ডেছ অফ দ্য বেটেল অফ চেকনিকোবুৱা অৰ্থাৎ অসমৰ ইতিহাসত কোনটো বিদ্ৰোহক চেকনিকোবুৱা ৰণ বুলি কোৱা হয় অৰ্থাৎ অসমত কেইবাটাও ৰণ হৈছিলে আৰু তাৰে কোনটো ৰণক চেকনি কোবোৱা ৰণ বুলি কোৱা হয় সেইটো লিখিব লাগে ইয়াতে এটা আছে লতা কটা ৰণ ঘত আছে দণ্ডুৱো ঘত আছে মুৱামৰীয়া বিদ্ৰোহ আৰু ঘত আছে ইটা খুল্লৰ ৰণ গতিকে এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব মুৱামূৰীয়া বিদ্ৰোহ মুৱামূৰীয়া বিদ্ৰোহ যিটো হৈছিলে এই বিদ্ৰোহক আমি সাধাৰণতে চেকনি কোবোৱা বিদ্ৰোহ বুলি জানো গতিকে চেকনিকোবা ৰণ বুলি ক'লে আমি কোনটোক বুজিম মোৱামৰীয়া বিদ্ৰোহ গতিকে এন্সাৰ হ'ব মোৱামৰীয়া ৰিবিলিয়ন এইটো বানাম ভুল আছে চ' মোৱামৰীয়া ৰিবিলিয়নটো কয় চেকনিকোবোৱা ৰণ বুলি কোৱা হয় গতিকে এইটো মনত ৰাখিব অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় এইটো ইয়াৰ পৰৱৰ্তী কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী ইন হুইচ ইয়াৰ ডিড দ্য মেন্ছ মান্স ইনভেট আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম অৰ্থাৎ মানসকলে কোন চনত পোন প্ৰথমবাৰৰ বাবে অসম আক্ৰমণ কৰিছিল চ' মানসকলে কেইবাবাৰো অসম আক্ৰমণ কৰিছিল ইয়াৰে এইটো কুৱেশ্যনত সুধিছে কোন চনত পোন প্ৰথমবাৰৰ বাবে মানসকলে অসম আক্ৰমণ কৰিছিল ছ' ইয়াতে কেইবাটাও ইয়াৰ দি আছে এটা হ'ল ছেভেণ্টিন চেভেণ্টি ওৱান ছেভেণ্টিন চেভেণ্টিন এইটিন চেভেণ্টি ওৱান এইটিন চেভেণ্টিন চ' ইয়াৰে শুদ্ধত্তৰ হ'ল এইটিন চেভেণ্টিন এইটিন চেভেণ্টিন চনত মানসকলে অসমত আক্ৰমণ কৰিছিল গতিকে মানৰ প্ৰথম আক্ৰমণ বুলিও কোৱা হয় ইয়াক চ' মানৰ প্ৰথম আক্ৰমণ কোনটো ইয়াৰত হৈছিল আপোনালোকে মনত ৰাখিব এইটিন চেভেনটিন এইটো হ'ব এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফ'ৰলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰ আপোনালোকে দেখা পাইছে কুৱেশ্যন নম্বৰ ফ'ৰ হেন ডিড দ্য প ফুলগুৰি ৰিভিলিয়ন টেক প্লেচ অৰ্থাৎ ফুলগুৰিৰ যি এখন যুদ্ধ হৈছিল ফুলগুৰি ধেৱা বুলিও আমি জানো বা ফুলগুৰি বিদ্ৰোহ বুলিও কোৱা হয় সেই বিদ্ৰোহটো কেতিয়া অনুষ্ঠিত হৈছিল বা কেতিয়া সংঘটিত হৈছিল ফুলগুৰিত কৃষক বিদ্ৰোহ যেনেকৈ পথাৰঘাটত হৈছিলে চ' ফুলগুৰিৰ যি বিদ্ৰোহ সেইটো কেতিয়াও হৈছিল সেইটো কুৱেশ্যন সুধিছে ইয়াতে উত্তৰত দি আছে এইট্টিন ছিক্সটি ওৱান এইট্টিন ছিক্সটি এইট্টিন ছিক্সটি টু এইটিন ফিফটি ওৱান চ' এই চাৰিটাৰ মাজত শুদ্ধ উত্তৰটো হ'ল এইট্টিন ফিফটি ওৱান অৰ্থাৎ ওঠৰশ একাৱন্ন চনত ফুলগুৰি ধেৱা বা ফুলগুৰি বিদ্ৰোহ হৈছিল এইটো এটা কৃষক বিদ্ৰোহ আছিলে আৰু ইয়াতে বিদ্ৰোহত কি কৰিছিলে কৃষকসকলে এখন ইংৰাজ অফিচিয়েলক অৰ্থাৎ ইংৰাজৰ যি ইষ্ট ইণ্ডিয়া কোম্পানীৰ মানুহ তেওঁলোকক এজনক মাৰি পেলাইছিল সেই ফুলগুৰি বিদ্ৰোহত চ' সেইটো মনত ৰাখিব ফুলগুৰি বিদ্ৰোহ হৈছিল ওঠৰশ একাৱন্ন চনত কুৱেশ্যন নম্বৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভ আপোনালোকে দেখা পাইছে হোৱাট ইজ দ্য নেম অফ দ্য ব্ৰিটিছ অফিচাৰ হু ডায়েড ইন দ্য বেটেল অফ ফুলগুৰি মই এইমাত্ৰ কৰিলোঁ যে ইংৰাজ বিষয়া এজনক মাৰি পেলাইছিলে বা মৃত্যু হৈছিলে ফুলগুৰি ধেৱাত চ' সেই ইংৰাজ বিষয়াজনৰ নাম লিখিব লাগে ইয়াতে লিখিছে ফুলগুৰিত সংঘৰ্ষত মৃত্যু হোৱা ইংৰাজ বিষয়াজনৰ নাম কি চ' সেই অফিচাৰজনৰ নাম লিখিব লাগে ক নম্বাৰত দিছে ডেভিড স্কট ঘ নাম্বাৰত দিছে লেফটেনেণ্ট ছিংগাৰ ক নম্বৰত দিছে কেপটেইন নিউভিল ঘ নম্বৰত দি আছে কেপটেইন ৱেলছ চ' আমি জানো যে ফুলগুৰি সংঘৰ্ষত মৃত্যু হোৱা ইংৰাজ বিষয়াজন আন কোনো নহয় তেওঁ হ'ল লেফটেনেণ্ট ছিংগাৰ গতিকে তেওঁৰ আন এটা নাম আছে তেওঁৰ আন এটা নাম হ'ল জে বি চিংগাৰ লেফটেনেণ্ট জে বি চিংগাৰ বুলিও কোৱা হয় লেফটেনেণ্ট জে বি ছিংগাৰ বুলিও কোৱা হয় চ' এইটো নাম মনত ৰাখিব বা লেফটেনেণ্ট ছিংগাৰ মনত ৰাখিলে হৈ যাব চ' এইজন মানুহৰ কি হৈছিলে ফুলগুৰি ধেৱাত বা ফুলগুৰি যি বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহৰ সময়ত ইয়াৰ মৃত্যু হৈছিলে চ' কুৱেশ্যন নম্বৰ ছিক্স হু ৱাজ দ্য অনলি ৰিপ্ৰেজেণ্টেটিভ অৱ আছাম টু পাৰ্টিচিপেট ইন দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবুল ইংৰাজসকলে লণ্ডনত ৰা ঘূৰণীয়া মেজমেল অনুষ্ঠিত কৰিছিল আপোনালোকে নিশ্চয় পঢ়িছিলে ছ'চিয়েল চায়েঞ্চত প্ৰথম ঘূৰণীয়া মেজমেল দ্বিতীয় ঘূৰণীয়া মেজমেল এই মেজমেলবিলাকত মহাত্মা গান্ধীয়ে অংশগ্ৰহণ কৰিছিল আৰু তাৰ লগত অসমৰ একমাত্ৰ প্ৰতিনিধি হিচাপে এজন ব্যক্তিয়ে অংশগ্ৰহণ কৰিছিল ছ' অসমৰ হৈ কোনজন ব্যক্তিয়ে এই ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰিছিল ক নাম্বাৰত দিছে গোপীনাথ বৰদলৈ ঘ নাম্বাৰত তৰুণৰাম ফকন ঘ নম্বৰত চন্দ্ৰধৰ বৰুৱা ঘ নম্বৰত অম্বিকাগিৰি ৰায়চৌধুৰী ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব সেইটো লিখিব লাগে ছ' এইটো কুৱেশ্যনৰ শুদ্ধ উত্তৰ অৰ্থাৎ অসমৰ একমাত্ৰ প্ৰতিনিধি যিয়ে ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰিছিল তেওঁ হ'ল চন্দ্ৰধৰ বৰুৱা গতিকে চন্দ্ৰধৰ বৰুৱা হ'ল অসমৰ পৰা ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰা একমাত্ৰ ব্যক্তি গতিকে এইটো প্ৰশ্নৰ উত্তৰ হ'ব চন্দ্ৰধৰ বৰুৱা চন্দ্ৰধৰ বৰুৱাই অসমৰ একমাত্ৰ প্ৰতিনিধি আছিলে যিয়ে ঘূৰণীয়া মেজমেলত অংশগ্ৰহণ কৰিছিল কুৱেশ্যন নাম্বাৰ ছেভেন কুৱেশ্যন নম্বৰ ছেভেনত আছে হু ইজ দ্য ফাৰ্ষ্ট ফিমেল মাৰ্টিয়াৰ ইন দ্য হিষ্ট্ৰি অৱ দ্য ফ্ৰীডম ষ্ট্ৰাগল অফ আছাম অৰ্থাৎ অসমৰ যি স্বাধীনতা সংগ্ৰাম অনুষ্ঠিত হৈছিলে বা ভাৰতৰ বিভিন্ন ৰাজ্যত যেতিয়া স্বাধীনতাই পূৰ্ণ ৰূপ ধাৰণ কৰিছিল তেতিয়া অসমতো এই স্বাধীনতাই এক পূৰ্ণ ৰূপ পাইছিল আৰু সেই স্বাধীনতা সংগ্ৰামত অসমৰ পৰা কোনজন মহিলাই পোন প্ৰথমবাৰৰ বাবে শ্বহীদ হৈছিলে চ' ইয়াতে দেখা পাইছে অসমৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত পোন প্ৰথমগৰাকী মহিলা শ্বহীদ কোন হয় প্ৰথমগৰাকী মহিলা শ্বহীদ কোন আছিলে তাক ইয়াতে লিখিব লাগে ক নাম্বাৰত দিছে কনকলতা বৰুৱা ক নাম্বাৰত দিছে ভোগেশ্বৰী ফুকননী ঘ নাম্বাৰত দিছে নুমলীনাথ ঘ নাম্বাৰত দিছে মালতী মেম আপোনালোকে এইটো হোমৱৰ্ক হিচাপে এৰিলোঁ আপোনালোকে লিখিবচোন ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপোনালোকে ছেভেন লিখি তাৰপিছত ইয়াতে এন্সাৰটো লিখিব বা যদি এনচাৰটো নানা নাজানে তথাপি ছেভেন লিখি ইয়াতে নাজানো বুলি লিখি দিব মই আপোনালোকক এন্সাৰটো পিন কমেণ্টত দি দিম যদি এন্সাৰটো নাহে গতিকে কুৱেশ্যন নম্বৰ ছেভেন আপোনালোকলৈ এৰিলোঁ কুৱেশ্যন নম্বৰ এইটলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ এইট আপোনালোকে ইয়াতে দেখা পাইছে কুৱেশ্যন নম্বৰ এইটত আছে ইন হুইছ ইয়াৰ ডিড দ্য মামৰীয়া ৰিবিলিয়ন বিগিন অৰ্থাৎ মোৱামৰীয়া যি বিদ্ৰোহ অনু সংঘটিত হয় সেই মোৱামৰীয়া বিদ্ৰোহ কিমান চনত আৰম্ভ হৈছিল অৰ্থাৎ কিমান চনত মুৱামৰীয়া বিদ্ৰোহ ষ্টাৰ্ট হৈছিল সেইটো আপোনালোকে ইয়াতে লিখিব লাগে ক নম্বৰত দি আছে ছেভেণ্টিন ফিফটি টু ক নম্বৰত দি আছে ছেভেণ্টিন ছিক্সটি ছিক্স ঘ নাম্বাৰত দি আছে ছেভেণ্টিন ছিক্সটি নাইন ঘ নাম্বাৰত দি আছে ছেভেণ্টিন চেভেণ্টি নাইন গতিকে এই চাৰিটাৰ পৰা কোনটো ইয়াৰত মুৱামূৰীয়া বিদ্ৰোহ ষ্টাৰ্ট হৈছিলে চ' সেই ইয়াৰটো ইয়াতে লিখিব লাগে চ' মুৱামৰীয়া বিদ্ৰোহ যিটো চনত আৰম্ভ হৈছিলে সেই চনটো এইটোৱেই হ'ব ছেভেণ্টিন ছিক্সটি নাইন অৰ্থাৎ ছেভেণ্টিন ছিক্সটি নাইন চনত মুৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিলে চ' মুৱামৰীয়াৰ বিদ্ৰোহ আৰম্ভণি যদি প্ৰশ্ন আহে উত্তৰটো হ'ব ছেভেণ্টিন ছিক্সটি নাইন কুৱেশ্যন নম্বৰ নাইন কুৱেশ্যন নম্বৰ নাইনত আপোনালোকে দেখা পাইছে ডিউৰিং দ্য ৰেইন অৱ হুইচ আহোম কিং ৱাজ দ্য ফাৰ্ষ্ট চিলভাৰ কইন মিণ্টেড অৰ্থাৎ কোনজন আহোম স্বৰ্গদেউৰ দিনত ৰূপৰ মুদ্ৰা তৈয়াৰ কৰা হৈছিল অৰ্থাৎ সেই সময়ত আহোম স্বৰ্গদেউ কোন আছিল যাৰ সময়ত ৰূপৰ মুদ্ৰা তৈয়াৰ কৰা হৈছিল অৰ্থাৎ ৰূপৰ মুদ্ৰাৰ প্ৰচলন কৰা হৈছিল ক নম্বাৰত দিছে চুকলংমুং গড়গঞা ৰজাৰ দিনত ক নম্বাৰত দিছে ৰুদ্ৰসিংহ গ নম্বৰ যে চন্দ্ৰদেৱ সিংহৰ ঘ নাম্বাৰ যে ওপৰৰ এটাও নহয় গতিকে ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব আপোনালোকে কওকচোন যে কোন আহোম স্বৰ্গদেৱে ৰূপৰ মুদ্ৰাৰ প্ৰচলন ঘটাইছিল তেওঁ হ'ল শুক্লেংমুং বা গড় গঞা ৰজা শুক্লেংমুং বা গড় গঞা ৰজাই কি কৰিছিলে তেওঁৰ ৰাজত্ব কালত ৰূপৰ মুদ্ৰাৰ প্ৰচলন ঘটি কৰিছিলে চ' এইটো হ'ল এইটো প্ৰশ্ন শুদ্ধ উত্তৰ পৰৱৰ্তী কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টেন হু ইজ দ্য অথৰ অৱ দ্য বুক ষস্তি বিদ্যাৰ্নভস্তদ্যাৰ্নভৰ যি পুথি আছিলে সেই পুথিখন কোনে ৰচনা কৰিছিল ক নম্বাৰত দি আছে মণিৰাম দেৱান খ অৰ্থাৎ বিত দি আছে সূৰ্য কুমাৰ ভূঞা চি নম্বৰ ঘ নম্বৰত দিছে বেণুধৰ শৰ্মা ডি অৰ্থাৎ ঘ নম্বৰত দি আছে সুকুমাৰ বৰকাইত চ' এইটো কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব সুকুমাৰ বৰকাইত অৰ্থাৎ সুকুমাৰ বৰকাইতে কি কৰিছিল ষস্তী বিদ্যাৰ্ণৱ নামৰ যিখন পুথি তেখেতে এই পুথিখন ৰচনা কৰিছিল চ' সুকুমাৰ বৰকাইতে কি কৰিছিলে হস্তিবিদ্যৰ্ণৱ নামৰ যিখন পুথি আছে সেই পুথিখন ৰচনা কৰিছিলে এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰায়বোৰ এক্সামতে আহি থাকে মনত ৰাখিব হস্তিবিদ্যৰ্ণৱ সুকুমাৰ বৰকাইত চ' এতিয়াই আহিছোঁ পৰৱৰ্তী কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেনলৈ হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অৱ দ্য কোচ ডাইনাষ্টি অৰ্থাৎ যি কোচ ৰাজবংশ আছিলে সেই কোচ ৰাজবংশৰ সকলোতকৈ শ্ৰেষ্ঠ ৰজাজনৰ নাম কি কোনজন ৰজা সকলোতকৈ শ্ৰেষ্ঠ ৰজা বুলি কোৱা হয় কোচসকলৰ ছ' ইয়াতে কৈছে কোঁচবংশৰ শ্ৰেষ্ঠ ৰজাজন কোন আছিল ক'ত দি আছে বিশ্বসিংহ ঘত দি আছে শুক্লধৱ সিংহ ঘৰত দি আছে নাৰায় নৰনাৰায়ণ ঘৰত দি আছে লক্ষ্মী নাৰায়ণ চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব নৰনাৰায়ণ নৰনাৰায়ণক কি কোৱা হয় কোঁচ যি ৰাজবংশ কোঁচ ৰাজবংশৰ শ্ৰেষ্ঠ ৰজা বুলি কোৱা হয় বা শ্ৰেষ্ঠ নিৰুপতি হ'ল নৰনাৰায়ণ আৰু বিশ্বসিংহ কোন আছিল আপোনালোকে জানেনে বিশ্বসিংহ আছিলে কোচ ৰাজবংশৰ প্ৰতিষ্ঠাতা অৰ্থাৎ কোঁচ ৰাজবংশৰ প্ৰথম ৰজা বা প্ৰতিষ্ঠাতা বুলি ক'লে কাক ক'ব বিশ্বসিংহ আৰু সেই কোচবংশৰে শ্ৰেষ্ঠ ৰজাজন হ'ল নৰনাৰায়ণ ছ' সেইটো কুৱেশ্যন আপোনালোকে নিশ্চয় বুজি পাইছে এটি আহিছোঁ কুৱেশ্যন নম্বৰ টুৱেলভ হু ৱাজ দ্য অল্ডেষ্ট ৰুলাৰ অৱ আছাম অসমৰ প্ৰাচীন যি ৰজা বা প্ৰাচীন শাসকজনৰ নাম কি অৰ্থাৎ অসমত একেবাৰে প্ৰথমত কোনজন ৰজাই শাসন কৰিছিল আমি জানো যে আহোমসকলৰ আগত পাল ৰাজবংশ আছিলে তাৰ আগত আছিলে হালস্তম্ভ ৰাজবংশ তাৰ আগত আছিলে বৰ্মন ৰাজবংশ তাৰো আগত এজন ৰজা কেইবাজনো ৰজা আছিলে দানৱ বংশ আছিলে বা অসুৰ বংশ আছিলে চ' সেইবিলাকৰ মাজত কোনে প্ৰথমবাৰৰ কাৰণে অসমক শাসন কৰিছিল তেতিয়া হয়তো অসম বুলি নাম নাছিল প্ৰাগজ্যোতিপুৰ বা কামৰূপ বুলি নাম আছিল চ' সেই সময়ত কোনে ৰাজত্ব কৰিছিল তাৰ নামটো লিখিবলৈ ক নম্বৰ হৈছে বানাসোৰ ঘ নম্বৰ হৈছে মহীৰংগ দানৱ ঘ নম্বৰত হৈছে ভীষ্মক ঘ নম্বৰত হৈছে ভগদত্ত গতিকে প্ৰাচীনতম শাসক বুলি যদি কওঁ তেতিয়াহ'লে উত্তৰটো হ'ব মহীৰংগ দানৱ মহীৰংগ দানৱকেই কোৱা হয় প্ৰাচীন অসমৰ সৰ্বপ্ৰথম ৰজা বুলি কোৱা হয় গতিকে প্ৰাচীন অসমৰ প্ৰথমগৰাকী শাসক হ'ল মহীৰংগ দানৱ কুৱেশ্যন নম্বৰ থাৰ্টিন কুৱেশ্যন নম্বৰ থাৰ্টিনত আপোনালোকে দেখা পাইছে উইথ হোম ইজ দ্য টাইটেল কুমাৰ ৰাজা এছিয়েটেড অৰ্থাৎ কুমাৰ ৰাজা বুলি কোনজন ৰজাক কোৱা হয় ইয়াতে কৈছে কুমাৰ ৰাজা উপাধি কাৰ লগত জড়িত অৰ্থাৎ কোনজন ৰজাৰ লগত কুমাৰ উপাধি জড়িত মই ইয়াৰ আগৰ ভিডিঅ' অৰ্থাৎ আছাম হিষ্ট্ৰীৰ পাৰ্ট টু ভিডিঅ'ত বা ছেচন টু ভিডিঅ'ত এই একেই কথাই মই আলোচনা কৰিছিলোঁ কুমাৰ ৰজা বুলি কোৱা হয় আশা কৰোঁ আপোনালোকে সেই ভিডিঅ'টো চাইছে যদি চাইছে কমেণ্ট কৰি আপুনি এইটো কুৱেশ্যনৰ আঞ্চাৰটো দি দিয়কচোন কোনটো আনচাৰ হ'ব ক খ ঘৰ ভিতৰত কত দি আছে ভাস্কৰ বৰ্মন খত দি আছে পুষ্য বৰ্মন ঘট দি ঘত দি আছে হৰ্ষবৰ্ধন ঘত দি আছে সমুদ্ৰ বৰ্মন চ' এই চাৰিজনৰ পৰা কাক কুমাৰ ৰজা বুলি কোৱা হয় মই সেই পাৰ্ট টুৰ অসমৰ ইতিহাসৰ পাৰ্ট টু ভিডিঅ'ত আলোচনা কৰিছিলোঁ আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত অসমৰ ইতিহাসৰ প্লে'লিষ্ট পাব তাৰ পৰা চাই ল'ব আৰু চাই পেলাই এইটোৰ আনচাৰ কৰিব বুলি আপোনালোকে এইটো এৰি দিলোঁ গতিকে আপোনালোকে কুৱেশ্যন নম্বৰ থাৰ্টিন লিখি পেলাই ইয়াৰ আনচাৰটো কমেণ্ট বক্সত লিখি দিব গতিকে এইটো আপোনালোকলৈ এৰিলোঁ কুৱেশ্যন নম্বৰ ফ'ৰটিন কুৱেশ্যন নম্বৰ ফৰ্টিন আপোনালোকে দেখা পাইছে হুৱেৰ ইজ দাক কানন ফিচিং ইনসক্ৰিপশ্যন লোকেটেড অৰ্থাৎ কানাই বৰশী বোৱা শিলালিপি ক'ত অৱস্থিত এইটো অকণমান উল্টা পাল্টা হৈছে ট্ৰেন্সলেটটো যিয়ে নহওক কানাই বৰশী বোৱা শিলালিপি বুলি এখন শিলালিপি পোৱা গৈছিলে ছ' সেই কানাই বৰশী বোৱা শিলালিপি ক'ত পোৱা গৈছিলে বা ক'ত বৰ্তমান অৱস্থিত ক নম্বাৰ হৈছে কামাখ্যা মন্দিৰৰ কাষত খ নম্বৰ হৈছে ৰুদ্ৰেশ্বৰ দেৱালয়ৰ কাষত গ নাম্বাৰ হৈছে দৌল গোবিন্দ মন্দিৰৰ কাষত ঘ নম্বৰ হৈছে মণিকৰ্ণেশ্বৰ মন্দিৰৰ কাষত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মণিকৰ্ণেশ্বৰ মন্দিৰৰ কাষত গতিকে এইটো হ'ল এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰ যে কানাই বৰশী বোৱা শিলালিপি ক'ত পোৱা গৈছে মণিকৰ্ণেশ্বৰ মন্দিৰৰ কাষত গতিকে শুদ্ধ উত্তৰটো হ'ল এইটোৱেই ইয়াৰ পৰৱৰ্তী কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটিন আপোনালোকে কুৱেশ্যন নম্বৰ ফিফটিন দেখা পাইছে কুৱেশ্যন নম্বৰ ফিফটিনত আছে হুইজ ইভেণ্ট মাৰ্ক দ্য এণ্ড অৱ আহোম ৰোল অৰ্থাৎ আহোম যি শাসন আছিলে সেই শাসনটো অন্ত পৰাৰ ঘটনাটো কি আছিলে যে কোনটো ঘটনাৰ জৰিয়তে আহোমৰ যি শাসন ছশ বছৰীয়া শাসন তাৰ অন্ত পৰিছিল তাক লিখিব লাগে ক নম্বৰত আছে শৰাইঘাটৰ যুদ্ধ ক নম্বৰত মহামূৰীয়া বিদ্ৰোহ ঘ নম্বৰত মানৰ আক্ৰমণ ঘ নম্বৰত লতা গতাৰণ চ' এই চাৰিটাৰ পৰা কোনটো ঘটনাৰ জৰিয়তে যি আহোমৰ শাসন আছিলে সেই শাসনৰ অন্ত পৰিছিল মানে আহোমসকলৰ ৰাজত্ব গুচি গৈছিলে এইটো শুদ্ধ উত্তৰ হ'ল মানৰ আক্ৰমণ মানসকলে যেতিয়া অসমক আক্ৰমণ কৰে তেতিয়া মানসকলে কি কৰে আহোমৰ হাতৰ পৰা অসম ৰাজ্যক মানসকলে দখল কৰে গতিকে শুদ্ধ উত্তৰটো হ'ব মানৰ আক্ৰমণ আৰু আপোনালোকে কওকচোন মানৰ প্ৰথম আক্ৰমণটো কেতিয়া হৈছিল অলপ আগতে ডিছকাছ কৰিছোঁ যদি মনত আছে আপোনালোকে কমেণ্ট কৰি এতিয়াই জনাই দিয়কচোন যে মানৰ প্ৰথম আক্ৰম প্ৰথম আক্ৰমণ কেতিয়া হৈছিলে ছ' এইটো প্ৰশ্ন এৰিলোঁ কুৱেশ্যন নম্বৰ ছিক্সটিনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ছিক্সটিনত আপোনালোকে দেখা পাইছে হোৱাট ৱাজ দ্য নেম অফ দ্য ফাৰ্ষ্ট আহোম প্ৰিন্স টু ৰিভেল এগেইনষ্ট দ্য ব্ৰিটিছ ৰুলাৰ অৰ্থাৎ ব্ৰিটিছসকলৰ বিৰুদ্ধে কোনজন আহোম কোঁৱৰে বা আহোম আহোম ৰজাৰ বা আহোম পৰিয়ালৰ সন্তানে যুদ্ধ ঘোষণা কৰিছিল ইয়াতে অসমীয়াতে কুৱেশ্যনটো দিছে চাওক ব্ৰিটিছৰ বিৰো ব্ৰিটিছ শাসকৰ বিৰুদ্ধে বিদ্ৰোহ কৰা প্ৰথমজন আহোম ৰাজকোঁৱৰৰ নাম কি অৰ্থাৎ ব্ৰিটিছৰ বিৰুদ্ধে আহোমসকলে যুদ্ধ কৰিছিল আৰু সেই যুদ্ধত পোনপ্ৰথম কোনজন আহোমে বা কোনজন আহোম কোঁৱৰে অংশগ্ৰহণ কৰিছিল কঁত দি আছে গোমধৰ কোঁৱৰ ঘৰত দি আছে পিয়লি ফুকন ঘৰত দি আছে মণিৰাম দেৱান ঘৰত দি আছে লেচাই কোঁৱৰ আশা কৰোঁ আপোনালোকে এইটো কুৱেশ্যনৰ উত্তৰ জানে চ' আপোনালোকলৈ এইটো কুৱেশ্যনৰ উত্তৰ এৰি দিব খুজিছোঁ যদিও আপোনালোকে নাজানে তথাপি মই তেতিয়াহ'লে কৈ দিওঁ যদি নাজানে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গুমধৰ কোঁৱৰ অৰ্থাৎ গুমধৰ কোঁৱৰে কি কৰিছিলে ব্ৰিটিছৰ বিৰুদ্ধে পোনপ্ৰথমবাৰৰ কাৰণে যুদ্ধত অংশগ্ৰহণ কৰিছিল আহোম পৰিয়ালৰ ফালৰ পৰা গতিকে তেখেতে হ'ব এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰ যে গুমধৰ কোঁৱৰ হ'ল সেইজন আহোম ৰাজকোঁৱৰ যিয়ে প্ৰথমবাৰৰ বাবে ব্ৰিটিছ শাসকৰ বিৰুদ্ধে যুদ্ধত নামিছিল এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ছেভেণ্টিন কুৱেশ্যন নম্বৰ ছেভেণ্টিনত আপোনালোকে দেখা পাইছে হু ৰ'ড দ্য চক্ৰীফেটী বুৰঞ্জী অৰ্থাৎ চক্ৰিফেটী বুৰঞ্জী বুলি যিখন বুৰঞ্জীৰ কিতাপ আছে সেই চক্ৰীফেটী বুৰঞ্জী কিতাপখন কোনে লিখিছিল তাক লিখিব লাগে কত দি আছে কবিৰাজ চক্ৰৱৰ্তী কত দি আছে আটন বুঢ়াগোহাঁই ঘত দি আছে নুমলী বুঢ়াগোহাঁই ঘট দি আছে পুৰ পুৰুষোত্তম বৃদ্ধ বাগীষ গতিকে এইসকল ব্যক্তিৰ পৰা কোনে এই চক্ৰীফেটী বুৰঞ্জীটো লিখিছিল চক্ৰীফেটি বুৰঞ্জী লিখা সেই মহান ব্যক্তিগৰাকী হ'ল নুমলী বৰগোহাঁই এই নুমলী বৰগোহাঁই কি কৰিছিল চক্ৰীফেটীৰ যি বুৰঞ্জী সেই বুৰঞ্জীটো তেখেতে লিখিছিল চ' সেইটো কেতিয়াবা এক্সামত আহি থাকে আপোনালোকে মনত ৰাখে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যনৰ কাৰণে মই ইয়াতে ইনক্লুড কৰিছোঁ কুৱেশ্যন নম্বৰ এইটিন আপোনালোকে দেখা পাইছে কুৱেশ্যন নম্বৰ এইটিনটো হ'ল হু ইজ কল্ড ৰাজা ৰামমোহন ৰায় অৱ আছাম অৰ্থাৎ অসমৰ ৰাজা ৰামমোহন ৰায় বুলি কাক কোৱা হয় আমি জানো যে ৰাজা ৰামমোহন ৰায় বুলি এজন ডাঙৰ ব্যক্তি আছিল যি বিভিন্ন পৰম্পৰাত তেখেতে যি কু সংস্কাৰ দূৰ কৰাত বহুত অৰিহণা আছিলে চ' সেই ৰাজা ৰামমোহন ৰায়ৰ নামেৰে অসমক এজনক কোৱা হয় যে তেওঁ হ'ল অসমৰ ৰাজা ৰামমোহন ৰায় আৰু সেই ব্যক্তিজন কোন কত দি আছে আনন্দৰাম ঢেঁকীয়াল ফুকন ঘৰত দি আছে চন্দ্ৰ কুমাৰ আগৰৱালা ঘৰত দি আছে হেমচন্দ্ৰ গোস্বামী ঘৰত দি আছে জগন্নাথ বৰুৱা গতিকে কাক ইয়াৰ পৰা অসমৰ ৰাজা ৰামমোহন ৰায় বুলি কোৱা হয় তেওঁ হ'ল আনন্দৰাম ঢেকীয়াল ফুকন আনন্দৰাম ঢেঁকীয়াল ফুকনক অসমৰ ৰাজা ৰামমোহন ৰায় বুলি কোৱা হয় চ' এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ নাইনটিন লৈ আৰু কুৱেশ্যন নম্বৰ নাইনটিন ডিছকাছ কৰাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি বেলেগ কিন্তু প্ৰেছ কৰি দিয়ক লগতে যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক আপোনাৰ ফ্ৰেণ্ডছসকলৰ লগত শ্বেয়াৰ কৰক যিসকলে এ ডি আৰ ই বা আছাম পুলিচ নাইবা টেটকাম ৰিক্ৰুইটমেণ্ট টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন লৈ আছে লগতে ভিডিঅ'টো চাই ইমান সময় ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাবলৈ নাপাহৰিব এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ নাইণ্টিনলৈকে কুৱেশ্যন নাইণ্টিন ইজ দেট দ্য হেন ৱাজ দ্য হেন ৱাজ দ্য সদ ৰায়সভা ফৰ্ম সদ আছাম ৰাজসভা ফৰ্ম অৰ্থাৎ সদৌ অসম ৰায়তসভা বুলি এখন সভা গঠন হৈছিলে অসমত সেই সদৌ অসম ৰায়তসভা কেতিয়া গঠন কৰা হৈছিল সেইটো ইয়াতে লিখিব লাগে ক নম্বৰত দি আছে নাইণ্টিন টুৱেণ্টি এইট ঘ নম্বৰত দি আছে নাইণ্টিন থাৰ্টি ঘ নম্বৰত দি আছে নাইনটিন থাৰ্টি টু ঘ নম্বৰত আছে নাইণ্টিন থাৰ্টি থ্ৰী ইয়াৰে কোনটো চনত সদৌ অসম ৰায়তসভা গঠন কৰা হৈছিল আৰু সেয়া হ'ল নাইনটিন থাৰ্টি থ্ৰী নাইনটিন থাৰ্টি থ্ৰী চনত কি কৰিছিল সদ অসম ৰায় সভাটো গঠন কৰা হৈছিল গতিকে শুদ্ধটো উত্তৰ শুদ্ধ উত্তৰটো হ'ব সদ অসম ৰায় সভা গঠন কৰা চন নাইনটিন থাৰ্টি থ্ৰী আৰু আজিৰ চেচনৰ শেষৰটো কুৱেশ্যন আৰু শেষৰটো কুৱেশ্যনত কি আছে এবাৰ চাই লওঁ আহক হুচ ৰিভেলিয়ন ইজ দ্য দণ্ডুৱা ৰিভেলিয়ন ইন দ্য হিষ্ট্ৰি অফ আছাম অৰ্থাৎ অসমত যি দণ্ডুৱা দ্ৰোহ বুলি এখন বিদ্ৰোহ হৈছিলে সেই দণ্ডুৱা ধ্ৰো বুলি যি বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহক কোনে নেতৃত্ব দিছিলে বা কাৰ কাৰণে সেই দণ্ডুৱো বিদ্ৰোহটো ফেমাচ আছিলে সেইটো ক'ব লাগে কত দি আছে গোমধৰ কোঁৱৰৰ বিদ্ৰোহ কত দি আছে বদন বৰফুকনৰ বিদ্ৰোহ কত দি আছে শৰদত্ত বীৰ দত্তৰ বিদ্ৰোহ ঘ নম্বৰ আছে লেচাই কোঁৱৰৰ বিদ্ৰোহ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল শৰদত্ত আৰু বীৰ দত্তৰ বিদ্ৰোহটো কি কোৱা হয় দণ্ডুৱো বুলি কোৱা হয় আপোনালোকে এইটো মনত ৰাখিব যে এই দণ্ডুৱ বিদ্ৰোহটো কোনে নেতৃত্ব বা কোনে আগভাগ লৈছিল তেওঁলোকৰ ষড়যত্তৰ বিৰত দুই ভাই ককাই তেওঁলোকে এই বিদ্ৰোহৰ যি গুৰি ধৰোতা সেই গুৰি ধৰুতা বুলি ক'ব পাৰি চ' আজিৰ চেচনটো শেষ হ'ল আশা কৰোঁ আপোনালোকে প্ৰত্যেকটো কুৱেশ্যন ভালদৰে চাইছে আৰু ইয়াৰ আগৰ চেচনকেইটা যদি চোৱা নাই আপোনালোকে ডেছক্ৰিপশ্যন বক্সত প্লে'লিষ্টৰ লিংক পাব তাতে গৈ চাব পাৰে লগতে এইটো ভিডিঅ' আপোনালোকৰ কেনেকুৱা লাগিল বা কিবা যদি ভুল হৈছে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব যদি মোৰ ভুল হৈছে আপোনাৰ কমেণ্টটো প্ৰিণ্ট কৰি দি দিম তদুপৰি আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ এইটো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম চেনেলৰ হোৱাটছআপ চেনেলক লিংক দি আছে তাতে আপোনালোকে জইন হ'ব তাতে মই আপোনালোকক এই পি ডি এফবিলাক দি দিম লগতে বিভিন্ন আপডেটছবিলাকক আপোনালোকক তাতেই দি থাকিম যাতে সৰ্বপ্ৰথমে আপোনালোকে সেই আপডেটছবিলাক পায় লগতে ডেছক্ৰিপশ্যন বক্সত মোৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছসমূহৰ লিংকবিলাক দিয়া আছে আপুনি বিচাৰিলে মোৰ সৈতে কিবা থাকিলে কণ্টেক্ট কৰিব পাৰে গতিকে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ